ডিব্ৰুগড়ৰ জেলৰ পৰাই জয় হল ইন্দিৰা গান্ধীৰ হত্যাকাৰী পুত্ৰ। সদনত মুখামুখি হ'ব হত্যাকাৰী আৰু শ্বহীদৰ বংশধৰ। মঙ্গলবাৰে লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণা হোৱাৰ লগে লগে দেশবাসীৰ দৃশ্য আকৰ্ষণ কৰিছে এগৰাকী অখ্যাত বিজয়ী প্ৰাৰ্থীয়ে। ৰাষ্ট্ৰীয় নিৰাপত্তা আইনৰ অধীনত সদ্য বিজয়ী প্ৰাৰ্থীগৰাকীৰ বিৰুদ্ধে গোচৰ ৰুজু হৈ আছে। সেই অভিযোগতে অসমৰ ডিব্ৰুগড় কাৰাগাৰত বন্দী হৈ আছে তেওঁ। তেওঁ হৈছে পাঞ্জাবৰ বিচ্ছিন্নতাবাদী সংগঠন ৱাৰিচ পাঞ্জাব ডেৰ মুৰব্বী অমৃতপাল সিং। খালিস্তানী বিদ্ৰোহী নেতাজনে ডিব্ৰুগড় জেলৰ পৰাই তেওঁ লোকসভা নিৰ্বাচনত নিৰ্দলীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল। পাঞ্জাবৰ খাদুৰ চাহাব সমষ্টিৰ পৰা 1,45,000ৰো অধিক ভোট লাভ কৰিছে খালিস্তানী অমৃতপাল সিঙে। খালিস্তানী বিদ্ৰোহী নেতাজনে নিৰ্দলীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰি শাসকীয় আম আদমী পাৰ্টি, কংগ্ৰেছ আৰু বিজেপি প্ৰাৰ্থীক বৃহৎ ভোটাৰ ব্যৱধানত পৰাস্ত কৰি বিজয়ৰ নিচান উৰুৱাবলৈ সক্ষম হৈছে। অমৃতপাল সিং হৈছে পাঞ্জাবৰ উগ্ৰ নেতা হিচাপে পৰিচিত। তেওঁৰ আন এটা পৰিচয় আছে, সেয়া হৈছে ইন্দিৰা গান্ধীৰ হত্যাকাৰীৰ পুত্ৰ। ইন্দিৰা গান্ধীৰ হত্যাৰে জড়িত থকা অভিযুক্ত তাৰসিম সিঙৰ পুত্ৰ অমৃতপাল সিং। উল্লেখযোগ্য যে অমৃতপালৰ বিৰুদ্ধে কেইবাটাও গোচৰ ৰুজু হৈ আছে। অমৃতপালে নিজকে খালিস্তান সমৰ্থক বুলি পৰিচয় দিয়ে। খালিস্তানী নেতাজনক 2023 বৰ্ষৰ এপ্ৰিলত পাঞ্জাব আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি বৰ্তমান ৰাষ্ট্ৰীয় সুৰক্ষা আইনৰ অধীনত অসমৰ ডিব্ৰুগড়ত কাৰাগাৰত বন্দী কৰি ৰখা হৈছে। 1859-60 চনতে ব্ৰিটিছ চৰকাৰে প্ৰতিষ্ঠা কৰা ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত বৰ্তমান 3-তৰপীয়া নিৰাপত্তা বেষ্টনীত কাৰাৰুদ্ধ অমৃতপাল সিং আৰু তেওঁৰ 9গৰাকী সহযোগী। ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰ পৃথক পৃথক বিশেষ চেলত ৰখা হৈছে এইসকল লোকক। অন্যহাতে অমৃতপাল সিং বিজয় হোৱাৰ লগে লগে ডিব্ৰুগড়ত উপস্থিত হৈছে তেওঁৰ অধিবক্তা। এতিয়া জেলৰ পৰাই ওলাই সদনত অমৃতপালে প্ৰৱেশ কৰিব পাৰে নে নোৱাৰে, সেয়া হ'ব সময়ত লক্ষণীয়। उनके हक में बहुत बड़ा फतवा दिया है कि 2 लाख के करीब मतों से वो विजयी हुए हैं, तो उनके साथ बेइंसाफी हुई थी, सिख धर्म के साथ बेइंसाफी हुई थी, पंजाब के साथ बेइंसाफी हुई थी, और उसके विरोध में ये फतवा दिया गया है। आम पार्टी की सरकार जिसकी प्रधानमान जो है वो उसको चीफ मिनिस्टर के तौर पर चला रहा है, और उसके साजबाज करी हुई बीजेपी की सरकार सेंटर की, जिन्होंने डिब्रूगढ़ जेल में उनको भेज दिया, तो इन सरकारों के खिलाफ बहुत बड़ा फतवा दिया गया है लोगों द्वारा। और 13 सीटों में से प्रवंत मान चीफ मिनिस्टर कह रहा था कि हम 13 की 13 जीतेंगे, उसमें 3 जीत पाए हैं, 10 सीटों पर तो पराजित हो गए। और भाजपा जो पहले उनके MP थे, आज एक भी MP नहीं है पंजाब में से। तो जो ये फतवा दिया है बहुत बड़ा फतवा है, इसके सामने जो सरकार को, दोनों सरकारों को, सेंटर की सरकार को, स्टेट सरकार को, इसके सामने झुकना पड़ेगा। तो अभी आप लोग क्या मांग कर रहे हैं? मांग तो सभी पंजाब कर रहा है कि भाई अमृतपाल सिंह जो सिक्की का प्रचार कर रहे थे, अमृत संचार कर रहे थे, पंजाब को नशा रहित कर रहे थे और नौजवानों की जानों को बचा रहे थे और पंजाब में बहुत अच्छा माहौल कायम किया था, उनको तुरंत रिहा किया जाए और तुरंत रिहा करके उस बेइंसाफी को दूर किया जाए। अब देखना ये है कि भाजपा सरकार पहले एक्ट करती है या ये आप सरकार है तो वर्तमान की हो। आपका नाम? राजदेव सिंह खालसा, एक्स मेंबर पार्लियामेंट और एडवोकेट।